যোৱা নিশা প্ৰায় 2 বজাত গুৱাহাটী মহানগৰীৰ কালাপাহাৰৰ এই পাহাৰতলী নামৰ ঠাইত আচলতে এক আতংক বিৰাজ কৰিছে যোৱা নিশাৰ পৰা। কাৰণ ইয়াতে এটা নাহৰ ফুটুকী বাঘ ওলাইছে আৰু বাঘটো কেৱল মানুহ দেখাই নহয়, আচলতে এগৰাকী মহিলাক আক্ৰমণ কৰিলে। আমি পোনপটীয়াকৈ দৃশ্য দেখুৱাইছোঁ যে কোন ঠাইত আচলতে বাঘটোৱে আক্ৰমণ কৰিছিল আৰু কেনেদৰে আক্ৰমণ কৰিছিল গোটেই কথাখিনি আমি জনাই যাম। তাৰ পূৰ্বে আমি স্থান দেখুৱাই লৈছোঁ যে কোন ঠাইত আচলতে বাঘটোৱে আক্ৰমণ কৰিছিল আৰু তেজৰ চেকুৰা বৰ্তমান সময়ত কিছু পৰিমাণে হ'লেও পৰি থকা দেখিবলৈ পোৱা গৈছে। এনেদৰে আচলতে এইখন ঘৰতে বাস কৰিছিল দীপালী দাস নামৰ এই 45 বছৰীয়া মহিলাগৰাকী আৰু যোৱা নিশা প্ৰায় 2 বজাত বাহিৰলৈ অহাৰ সময়তে অতৰ্কিতে বাঘটোৱে আক্ৰমণ কৰিছিল বুলি জানিব পৰা গৈছে। বৰ্তমান গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ ইমাৰ্জেঞ্চিত মহিলাগৰাকীয়ে চিকিৎসা কৰি আছে আৰু মহিলাগৰাকীয়ে মুখমণ্ডল তথা ডিঙিত গুৰুতৰভাৱে আঘাত পাইছে। আমি প্ৰথমে ঘৰটো দেখুৱাই লৈছোঁ যে এই ঘৰটোতে আচলতে মহিলাগৰাকীয়ে বাস কৰিছিল আৰু ৰাতিৰ সময়ত তেওঁ বাহিৰলৈ আহিছিল প্ৰায় 2 বজাত আৰু 2 বজাত বাহিৰলৈ অহাৰ পাছতেই এনেধৰণে আক্ৰমণ কৰিছিল। আৰু স্থানীয় ব্যক্তিসকলে ইতিমধ্যে আমাক জনাইছে যে বিগত সময়তো আচলতে বাঘ এই অঞ্চলটোত বিচৰণ কৰে, মুক্তভাৱে বিচৰণ কৰে আৰু দেখিবলৈ পোৱা যায়, কিন্তু কোনো ধৰণৰ মানুহক আক্ৰমণ কৰা নাছিল বা কোনো ধৰণৰ প্ৰাণীক আক্ৰমণ কৰা নাছিল। কিন্তু যোৱাকালিৰ দিনটোত যিটো ঘটনা আচলতে সংঘটিত হ'ল, বাঘটোৱে এগৰাকী মহিলাক আক্ৰমণ কৰিলে আৰু তাৰ পাছত বৰ্তমান সময়ত গোটেই অঞ্চলটোতে এক আতংকময় পৰিৱেশৰ বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে আৰু শংকিত হৈ পৰিছে স্থানীয় বাসিন্দাসকল। আমি আপোনাৰ পৰা জানিব চেষ্টা কৰিম দাদা, যে কালি নিশা যিটো ঘটনা সংঘটিত হ'ল, পূৰ্বতে এনেধৰণৰ ঘটনা হোৱা নাছিল বা মানুহক আক্ৰমণ কৰা নাছিল, কিন্তু কালি সংঘটিত হোৱাৰ পিছত এক প্ৰকাৰ ভয় হৈছে গোটেই অঞ্চলটোত থাকিব কাৰণে। অঞ্চলটোত মানে আমাৰ আগৰ পৰাই ভয় আছিলে, কিন্তু মানুহক এটেক কৰা নাছিলে। কুকুৰ নিলে, ছাগলী নিলে, মোৰ ঘৰৰ মুৰ্গী উঠাই লৈ গ'ল। কিন্তু মই আহোঁতে দেৰি হয়, ৰাতি মই তলতো আৱাজ শুনো, বাঘৰ তললৈকে যায় কুকুৰ আনিবৰ কাৰণে, আৱাজটো দি থাকে। মই দৌৰি দৌৰি ওপৰত উঠিছোঁ, ঘৰত উঠিছোঁ যে তলত বাঘ ওলাইছে, লাইট চাইট বন্ধ কৰে এনেকুৱা। যোৱাকালি কি হ'ল, মই আহিছোঁ ডিউটিৰ পৰা, অহাৰ পিছত মানে কি জাষ্ট চোতালত বহি আছিলে, তাৰ ল'ৰা ভিতৰত কোবাই বহি আছিলে ভিতৰত অলপমান ছাইডত। মই আহি কিনে ভৰি চৰি ধুই কিনে অলপমান জাষ্ট মোবাইলটো চাবৰ কাৰণে বিচনাত উঠিছোঁ আৰু উঠাৰ পিছত তাৰ ল'ৰাই চিল্লাইছে, যে মমি বাইদেউ গজেন দা ওলাই আহ ওলাই আহ জলদি। মই পটাপট মোবাইলটো ধৰি কিনে লাইটটো জ্বলাই কিনে মই ওলাই আহিলোঁ যে মাক বাঘে ধৰিছে। তেতিয়া সেই হাল্লা কৰাৰ পিছত মুখৰ পৰা মুখমণ্ডলত ধৰিছিলে বাঘটোৱে, গলত ধৰা নাছিলে, যে মুখৰ পৰা এৰি দি কিনে বাঘটো ওপৰত উঠি গুচি গ'ল। আৰু আগতেতো ইমান মানে কি আমি মই আজি 4-5 বছৰমান আগতে মোৰ মনত হেৰি আছে, মই ফৰেষ্ট ডিপাৰ্টমেণ্টত কৈছিলোঁ যে আমাৰ পাহাৰত বাঘ আছে, এতিয়াতো কুকুৰ নি আছে কিন্তু মানুহ কিছু কেতিয়াবা এটেক কৰিব। কিন্তু তেতিয়া এতিয়ালৈকে আমাক ফৰেষ্ট ডিপাৰ্টমেণ্টে কোনো এটা হেৰি কৰা নাই আৰু একশ্যন লোৱা নাই, আৰু আপুনি জনা মতে আগতে ইয়াতে কুকুৰ বা অন্য ধৰণৰ কিবা জীৱ জন্তু লৈ যায়? ছাগলী কুকুৰ কিমান মানে কুকুৰৰ হিচাপ নাই কিমান নিছে। মোৰ নিজৰ ঘৰত কুকুৰ পুহিছিলোঁ, মোৰ নিজৰ ঘৰৰ কুকুৰটো সি বাহিৰত পায়খানা কৰিব আহিলে, তাক উঠাই লৈ গুচি গ'ল ৰছী ছিঙি কিনে পুৰা। তাৰপিছত কিমানকেইটা কুকুৰ নিছে, ছাগলী নিছে ছাইডৰ এনেকুৱা, ওপৰত আৱাজ দিয়ে ইমান, আমি টচ মাৰি চাওঁ ওপৰত উঠি কিনে গুচি যায়। ওপৰত নিজৰা এটা আছে, পানী খাব আহে বা তাৰ ভোক লাগিলে ওপৰত বহুত দিন খাব নাপায়, সি তলৰ পৰা কুকুৰ চুকুৰ উঠিলে যায়। ফাৰ্ষ্ট টাইম কালি এনেকুৱা হৈছে মোৰ চকুৰ আগত যে মানুহক এটেক কৰিছে মোৰ ঘৰৰ একদম সন্মুখতে, কিন্তু ইয়াৰ আগতে মানুহক আক্ৰমণ কৰা নাছিলে। কিন্তু হয় বৰ্তমান সময়ত আচলতে গোটেই অঞ্চলটোত থাকিবৰ বাবে এক প্ৰকাৰ ভয় হৈ পৰিছে বুলি ক'ব লাগিব। কাৰণ এটা বাঘে যোৱা নিশাত এগৰাকী মহিলাক আক্ৰমণ কৰিছে, 45 বছৰীয়া আছিল মহিলাগৰাকী, দীপালী দাস নামৰ মহিলাগৰাকী, আৰু আমি তেওঁৰ পুত্ৰ আছে, পুত্ৰৰ পৰা ভাষ্য সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিম অকণমান যদি আগলৈ আহে। কালি মাক বাঘে ধৰিছিল আৰু তাৰপাছত কি হ'ল, কিমান সময়ত ধৰিছিল? 2:15 বাকী হাতে ধৰিছিল, 2 বাজিবলৈ। কেনেকৈ গম পালে যে মাক বাঘে? মানে মোৰ মা বাথৰুম কৰিব ওলাইছিল, তো ওলাওঁতে মাক ধৰিছে। মোৰ মা বাথৰুম চাথৰুম কৰি কিনে গৰম লগাৰ কিনে ইয়াতে 10-15 মিনিটমান হাৱা খাম কিনে বহিল। বহাতে তাৰমানে বাঘটোৱে পিছে দি কিনে আহিল, মনে মনে আহিছিল, তো মোৰ মাও গম নাপাল, আহি কিনে ডাইৰেক্ট আগে দি কিনে মুখতে ধৰিছে এইখিনি জেগাত। এইখিনি জেগাত ধৰোঁতে মোৰ মা চিলাব পৰা নাই, অলপ টাইম হুচ নহৈ গ'ল। হুচ নহোৱাৰ পিছত মোৰ মাক আহিছিলে পেলাই লৈ কিনে, তাৰপিছত তেজ চেলকিছিল, তো মই ভাবিলোঁ মোৰ মাৰ ইমান টাইম কিয় লাগিল। তাৰপিছত মই যেন ভিতৰৰ পৰা ওলাই কিনে চাওঁ, মই মুখটো ওলাই কিনে চাওঁতে চাওঁ যে বাঘে তেজ চেলকি আছে মাৰ। তাৰপিছত মই হয় কৰোঁতে টিং বজালোঁ, টিং বজাওঁতে ছাতিটো লৈ কিনে টিংটো বজাই কিনে ওলালোঁ, ওলাওঁতে বাঘটো আহিছিলে গ'ল। এসে যাওয়ার পিছন মানে দাদা আর বাইদেউক মাতলো, মাতাংতে দাদা আর বাইদেউ লাইটটা আকো জ্বলাই দিল। ওলাই অহার পিছন বাঘটো দৌড় মারিলে? নাই, মই হে করাংতে আগতে দৌড় মারিল, তারপর
দাদার বাইদেউক মাতলো, দাদার বাইদেউ উলাই আহিল। মা কত আছে এতিয়া? মা মেডিকেল আছে। মেডিকেলত আছে। কেতিয়া নিলা মেডিকেল? কেতিয়া নিলা? ৰাতিপুৱা চাৰে ছয়টা, ছয়টামানত নিছো। ছয়টামান বজাত। তাৰপিছত এতিয়া চিকিৎসা চলি আছে? চলি আছে। হয়, আৰু আমি দেখুৱাই আছোঁ গোটেই অঞ্চলটো, আচলতে দেখুৱাই আছোঁ যে যথেষ্ট ওপৰত যি সমতল ভূমি আছে, সমতল ভূমিৰ পৰা যথেষ্ট ওপৰত এটা পাহাৰৰ ওপৰত গোটেই অঞ্চলটো, আৰু কালাপাহাৰৰ পাহাৰতলীৰ বাইলেণ্ড নম্বৰ দুইত এই ঘৰটো আছে। আৰু আচলতে খোজকাঢ়ি অহাৰ বাদে অন্য কোনো বিকল্প পথ নাই এই অঞ্চলটোত, আৰু এনেধৰণেই আচলতে ষ্টেপত খোজকাঢ়ি আহিব লাগিব এই অঞ্চলটোলৈ। আৰু ওপৰৰ ফালে যদি আমি দেখুৱাবলৈ চেষ্টা কৰোঁ, তেন্তে ওপৰত আচলতে পাহাৰ আছে বা গছ গছনি আছে, আৰু তাতেই হয়তো বাঘকেইটা অৱস্থান কৰিছে বা বাঘকেইটা তাতে থাকে বুলি জনাইছে। আৰু আমি কিছুসময় পূৰ্বে জনাই আহিছিলোঁ যে প্ৰায় চাৰি বছৰ পূৰ্বেই বন বিভাগক গোটেই কথাখিনি জনোৱা হৈছিল বুলি তেওঁলোকে কৈছে। বন বিভাগক কৈছিল গোটেই কথাখিনি যে বাঘ আছে ইয়াতে বা বাঘ ওলাই, কিন্তু বন বিভাগে বৰ্তমানৰ সময়লৈকে তেনেধৰণৰ কোনো পদক্ষেপ গ্ৰহণ কৰা নাই। যিহেতু এটা যথেষ্ট জনবসতিপূৰ্ণ অঞ্চল, ঘন জনবসতিপূৰ্ণ অঞ্চল, ইয়াতে বাঘ এটা ওলোৱাৰ পাছত বন বিভাগৰ আচলতে কৰিবলগীয়া কৰণীয় যথেষ্টখিনি থাকে, তেওঁলোকৰ কৰ্তব্য যথেষ্টখিনি থাকে। কিন্তু বৰ্তমান সময়ত, বহুদিনৰ আগতে জনালে বুলি তেওঁলোকে যিহেতু উল্লেখ কৰিছে, কিন্তু বৰ্তমান সময়লৈকে কিয় আচলতে বন বিভাগে কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা নাই বা পিঞ্জৰাবদ্ধ কৰিবলৈ বা অন্য কোনো স্থানলৈ নিবলৈ কেনেধৰণৰ আচলতে পদক্ষেপ গ্ৰহণ কৰিব বন বিভাগে, গোটেই কথাখিনি পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। আৰু আছে স্থানীয় ব্যক্তি, আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম যাতে আগতে ওলাইছে বুলি বাঘ কৈছে বাঘ, আৰু আপোনালোকে বন বিভাগকো জনাইছে বুলি কৈছে, কিন্তু তেওঁলোকে কোনো ধৰণৰ পদক্ষেপ লোৱা নাই। এনেকৈ থাকিলেতো আৰু আক্ৰমণ কৰিব পাৰে। এতিয়া চাওক, বাচ্চা চলি বৰ সৰু সৰু আছে দাদা, এতিয়া এইবিলাক আমাৰ এতিয়া ভয় গৈছে। আগত ছাগলী বাচ্চা কুকুৰ চুকুৰবিলাক লৈ গৈছে, এতিয়া আক্ৰমণ কৰিছে মানুহক, এতিয়া আমাৰ ৰিস্ক, এতিয়া আমাক মানে এটা ইয়াৰ পৰা এটা লাগে আৰু, মানে বন বিভাগৰ পৰা কৰিব লাগে, এইটো এটা ৰিস্ক হৈ গৈছে, এইটো কাৰণে অলপ। এতিয়া আপোনালোকে কি বিচাৰিব যে বাঘটো পিঞ্জৰাবদ্ধ কৰিব লাগে? পিঞ্জৰাবদ্ধ কৰিব লাগে স্যার, মেইন কথা ইয়াতে গৰমৰ দিনত অলপ কম ওলায়, ঠাণ্ডাৰ দিনত একদম মানে ইয়াতে আহি কিনে কৰি কিনে মানে যেনেকৈ কৰে মানে যেনে মাতি থাকে, বহুত মানুহগিলা দূৰে দূৰে লুকাই যায় ভয়তে, আমি বম চম ফুটাও তেতিয়া যায় কিনে আকৌ ওপৰত ভাগি যায়। কিন্তু ইয়াতে ওলাই থাকে সচৰাচৰ, ওলাই থাকে কেইদিনমান পিছত, কেইদিনমান আগত এনেকৈ আপোনাৰ এসপ্তাহমান বৰষুণ দিছিল, তেতিয়াও মিডিলত ওলাইছিল। ওপৰত এটা পাথৰ আছে, পাথৰৰ পৰা মাতি থাকে, মানে মানুহবিলাক বুজি থাকে যে আৰু বাঘটো যে ওলাইছে আৰু, ডাঙৰটোও আছে সৰুটো আছে, দুটা আছে ইয়াতে, এনেকৈ দুটা মিল কৰি থাকি কেনে কোনোবা কেতিয়াবা মাজে মাজে ওলাই থাকে। মোৰ ঘৰৰ পৰা ছাগলী লৈ গৈছিল দুটামান, তেতিয়া মই ছাগলী উকলি সব বিকি দিছোঁ, এতিয়া আৰু একো বস্তু নাই। একবাৰ থাকিবৰ কাৰণে মানে গোটেই অঞ্চলটোত ভয় হৈছে, তেনেধৰণৰ পৰিৱেশ হৈছে। হয়, আমি দেখুৱাই আহিছোঁ গোটেই অঞ্চলটো, আৰু আচলতে এনেধৰণে বৰ্তমান সময়ত কালাপাহাৰৰ যিটো অঞ্চল, কালাপাহাৰৰ পাহাৰতলীৰ এই 2 নম্বৰ বাইলেণ্ডৰ যিটো অঞ্চল, আৰু যথেষ্ট তললৈকে আচলতে বাঘ যায় বুলি জানিব পৰা গৈছে। এক প্ৰকাৰ গোটেই অঞ্চলটোত বৰ্তমান সময়ত আতংকময় পৰিৱেশৰ বিৰাজ কৰিছে।